নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জানাইছোঁ। এপিডিচিএলৰ চিলেবাছ 2022ৰ বিষয়ে আজি এই ভিডিঅ'ত আলোচনা কৰিম। যিহেতু এপিডিচিএলত প্ৰায় 5000 পদ মুকলি হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে এনাউন্স কৰিছে আৰু অতি সোনকালে ইয়াৰ এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাব। আজি সম্পৰ্কে তেওঁ যি নিয়োগৰ নিযুক্তি পত্ৰ বিতৰণ কৰিলে তাতো উল্লেখ কৰিছে যে 10000 পদৰ কাৰণে অতি সোনকালে এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিব। এই যি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট প্ৰক্ৰিয়াৰ মাজতে, অৰ্থাৎ এই প্ৰক্ৰিয়া চলি থকাৰ মাজতে এই পদসমূহৰো কাৰণে এডভাৰ্টাইজমেণ্ট আউট হ'ব। অৰ্থাৎ আমি আশা কৰিব পাৰোঁ যে মানে পূজাৰ আশে পাশে বা পূজাৰ পিছত বা পূজাৰ আগেয়ে এই এডভাৰ্টাইজমেণ্টসমূহ আউট হ'ব। সেই হেতুকে ইয়াৰ চিলেবাছখন কেনেকুৱা হ'ব সেই সম্পৰ্কে আলোচনা কৰিম। আজি আমি অফিচিয়েল চিলেবাছ এতিয়ালৈকে আউট নাই হোৱা, যিহেতু এডভাৰ্টাইজমেণ্ট আউট হ'লে আউট ইয়াৰ অফিচিয়েল চিলেবাছ আউট হ'ব। কিন্তু যোৱা বছৰ যি এপিডিচিএলৰ এক্সাম অনুষ্ঠিত হৈছিল তাৰ ওপৰত ভিত্তি কৰি কেনেকুৱা ধৰণৰ আপোনালোকে প্ৰিপেৰেশ্যনসমূহ চলাব এতিয়াৰ পৰা, কাৰণ 5000 পদ আছে এপিডিচিএলত। ছ' এপিডিচিএলত কেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যনসমূহ আপোনালোকে চলাব তাৰ ওপৰত এটা আমি ভিডিঅ' প্ৰস্তুত কৰিছোঁ, যাতে কোনসমূহ বিষয় আপোনালোকে সন্নিৱিষ্ট কৰিব লাগিব বা আগৰ পৰীক্ষাসমূহত কেনেকুৱা ধৰণৰ বিষয়বস্তু আহিছিল তাৰ ওপৰত ভিত্তি কৰি এই চিলেবাছৰ ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। নিশ্চয় এই ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব বুলি আশা ৰাখিছোঁ। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এপিডিচিএল অৰ্থাৎ আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেডৰ অধীনত প্ৰায় 5000 পদৰ কাৰণে নতুনকৈ বিজ্ঞাপন প্ৰকাশ পাব বুলি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে উল্লেখ কৰিছে। টোটেল 10000 ভেকেঞ্চি তেওঁ মুকলি হ'ব বুলি কৈছে আৰু আজি এই কথাও 23 তাৰিখে তেওঁ যি নিয়োগৰ যি 11000 পদৰ নিযুক্তি পত্ৰ বিতৰণ কৰিলে তাতো উল্লেখ কৰিছে। আৰু সেই তেওঁ উল্লেখ কৰা মতে এপিডিচিএলকে আৰম্ভ কৰি যি 10000 পদ তাৰ এডভাৰ্টাইজমেণ্ট অতি সোনকালে প্ৰকাশ কৰা হ'ব। সেই পৰিপ্ৰেক্ষিতত আপোনালোকে আপোনালোকৰ প্ৰিপেৰেশ্যনসমূহ চলাব লাগিব, কাৰণ পৰীক্ষাসমূহ অতি সোনকালে অনুষ্ঠিত কৰিব তেওঁলোকে প্ৰায় আগন্তুক 6 মাহৰ ভিতৰত। অৰ্থাৎ আজি যদি আমি ধৰোঁ 9 মাহ ধৰোঁ, অৰ্থাৎ এই ফাইনেন্সিয়েল ইয়াৰ ভিতৰতে এই সম্পূৰ্ণ নিযুক্তি প্ৰক্ৰিয়া শেষ কৰিব। অৰ্থাৎ 2023 চনৰ মাৰ্চৰ ভিতৰত সম্পূৰ্ণ 1 লাখ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি আমি আশা ৰাখিছোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে কোৱা মতে যদি বিশেষ অসুবিধা নহয়, সেই পৰিপ্ৰেক্ষিতত এপিডিচিএলৰ পৰীক্ষাও অতি সোনকালে অনুষ্ঠিত হয়, এপ্লাই হোৱাৰ অনুভৱৰ পিছতে অতি সোনকালে অনুষ্ঠিত হ'ব। সেই পৰিপ্ৰেক্ষিতত আমি এতিয়াৰ পৰা প্ৰিপেৰেশ্যনসমূহ চলাব লাগিব। ইয়াৰ কাৰণে আজি চিলেবাছখন আলোচনা কৰোঁ। বলক চিলেবাছখনত কি কি টপিক আপোনালোকে সন্নিৱিষ্ট হ'ব। প্ৰথম আমি চাব লাগিব জেনেৰেল ইংলিছ। জেনেৰেল ইংলিছ বুলি ক'লে এতিয়া জেনেৰেল ইংলিছৰ সকলো বিষয় আমি সন্নিৱিষ্ট কৰিব লাগিব। আমি ক্লাছ 6, 7, 8ৰ পৰা যিসমূহ বিষয়বস্তু পাইছিলোঁ, নাউন প্ৰনাউনৰ পৰা আৰম্ভ কৰি সকলো বস্তু, প্ৰিপজিচন, আৰ্টিকলছ আৰম্ভ কৰি আমি চেণ্টেন্সলৈকে গোটেই বস্তুখিনি আমি চাব লাগিব। বিশদভাৱে মই যদিহে আপোনালোকক দৰকাৰ হয় ইংলিছত কি কি টপিক আহিছিল আগৰ পেপাৰত সেই বিষয়ে এটা চমু আভাস দিম যদিহে আপোনালোকক প্ৰয়োজন হয়। যদিহে লাগে কমেণ্ট কৰিব অনুগ্ৰহ কৰি কি কি টপিক আপোনালোকৰ লাষ্ট এক্সামত আহিছিল সেই বিষয়ে আমি চাব পাৰিম। নেক্সট আহিছে, আমি নেক্সট আহোঁ জেনেৰেল এটিটিউড আৰু অৰ্থাৎ মেথমেটিক্স আপোনালোকৰ আহিব। মেথছৰ পেপাৰখন আপোনালোকে ক্লাছ 10 ষ্টেণ্ডাৰ্ডত চাব লাগিব। যেনে এবাৰ যেনেকৈ আপোনালোকৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত আহিছিল গ্ৰেড 3 যিখন HS পেপাৰ আহিছিল, সেই HS পেপাৰখনৰ টাইপৰ পেপাৰ যদি আপোনালোকে দিছিল তেনেকুৱা পেপাৰ আপোনালোকৰ এপিডিচিএলত দেখা পাব আপোনালোকে। অৰ্থাৎ ট্ৰিকোনমেট্ৰিৰ পৰা আৰম্ভ কৰি গোটেই বস্তুখিনি, ইয়াত মিছলেনিয়াছ, ট্ৰিকোনমেট্ৰি, প্ৰফিট এণ্ড লছ সকলো বিষয়ে সন্নিৱিষ্ট হৈ থাকিব। তাৰপিছত আহিলোঁ আমি জেনেৰেল নলেজ। জেনেৰেল নলেজ বুলি ক'লে আমি ইণ্ডিয়ান এণ্ড আছাম দুইটাৰ বস্তুৱে চাব লাগিব। ইয়াত বিশেষকৈ অসমৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় যদিও ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত কুৱেশ্যন আমি যথেষ্ট পৰিমাণে দেখা পাওঁ, আৰু অসম হিষ্ট্ৰী, ইণ্ডিয়ান হিষ্ট্ৰী দুইটা হিষ্ট্ৰীৰ পাৰ্ট আমি বিশেষকৈ গুৰুত্ব দিব লাগিব জেনেৰেল নলেজৰ ক্ষেত্ৰত। লগতে জিঅ'গ্ৰাফিৰ কুৱেশ্যনো আহে আৰু ৰিচেণ্ট হিষ্ট্ৰীকে দুই এটা কুৱেশ্যন সোধাও আমি দেখা পাওঁ। লগতে কম্পিউটাৰ কুৱেশ্যনো আমি লাষ্ট এক্সামসমূহত দেখা পাইছিলোঁ, সেই হেতুকে আপোনালোকে জেনেৰেল নলেজত কম্পিউটাৰ কুৱেশ্যনো আপোনালোকে সন্নিৱিষ্ট বা কম্পিউটাৰ কুৱেশ্যনো পঢ়িব লাগিব। লগতে আছাম হিষ্ট্ৰী, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান জিঅ'গ্ৰাফি, আছাম জিঅ'গ্ৰাফিকে কৰি আৰম্ভ কৰি কাৰেণ্ট এফেয়াৰ্ছৰ কিছু কুৱেশ্যন আপোনালোকে জানি থোৱাটো ভাল। আমি আগন্তুক দিনত আপোনালোকক নিশ্চয় ইয়াৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকক সহায় কৰিম। ছ' নেক্সট চাওঁ, নেক্সট টপিকটো চাওঁ, বেছি সময় দেৰি নকৰোঁ। নেক্সট টপিকটো হৈছে ৰিজনিং, আৰু ৰিজনিঙৰ পৰা বহু মাৰ্ক আমি লাষ্ট এক্সামত আমি অহা দেখা পাইছোঁ, যিসমূহ কেঞ্চেল হৈছে সেই এক্সামসমূহতো দেখা পাইছিলোঁ, আৰু যিসমূহৰ এক্সাম ইতিমধ্যে অনুষ্ঠিত হৈ এপইণ্টমেণ্ট হৈছে সেই এপিডিচিএল এক্সামসমূহতো আমি দেখা পাইছোঁ যে যথেষ্ট পৰিমাণে প্ৰায় 15 বা 20 নম্বৰ ৰিজনিং আহে। সেইটোকে আপোনালোকৰ ৰিজনিং চেপ্টাৰটো ভালদৰে চাব। ৰিজনিং চেপ্টাৰটো মেথমেটিক্স, ইংলিছ আৰু আপুনি যি কে চেপ্টাৰটো যিমান পাৰোঁ আপোনালোকক ভিডিঅ' দি আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। সেই হেতুকে আমাৰ চেনেলটোৰ লগত আপোনালোকে জড়িত হৈ থাকিব, যাতে আগন্তুক অহা এপিডিচিএল এক্সামত আমি সকলোৱে ক্ৰেক কৰি চাকৰি লাভ কৰিব পাৰোঁ, সেই আশা ৰাখিলোঁ। ছ' অতি সোনকালে নিশ্চয় এই এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাব। এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰাৰ দিনাখনৰ পৰা আমি আপোনালোকক ভিডিঅ'সমূহ প্ৰস্তুত কৰিম। আপোনালোকক জাষ্ট চমু আভাস এটা দিলোঁ কেনেকুৱা ধৰণৰ কুৱেশ্যন বা কি কি টপিকৰ ওপৰত ভিডিঅ' মানে আপোনালোকে কুৱেশ্যনসমূহ আহিব। যদিহে আগৰ এক্সামত কেনেকৈ কি কি ৰিজনিং বা কেনেকুৱা ধৰণৰ ৰিজনিং আহিছিল কুৱেশ্যনবোৰ আপোনালোকে জানিব বিচাৰে বা কেনেকুৱা মেথমেটিক্স আহিছে জানিব বিচাৰে, অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব। ধন্যবাদ। জয় অসম।